এটি অসহনীয় সত্য যে আমাৰ প্ৰিয় জুবিন দা আমাৰ মাজত আৰু নাই। ডক্টৰ ভূপেন হাজৰিকাৰ পাছতে অসমৰ সংগীত জগতৰ গুৰি ধৰোতা আমাৰ সকলোৰে প্ৰিয় জুবিন দা আৰু আমাৰ মাজত নাই। সেই স্বাধীন মনা জুবিন আমি কেৱল এগৰাকী শিল্পীকে হেৰুৱা নাই, আমাৰ সংগীত সংস্কৃতিৰ আত্মাৰো হেৰুৱা যেন লাগিছে। একাধাৰে গায়ক, সুৰকাৰ, সংগীতজ্ঞ, অভিনেতা, চলচ্চিত্ৰ নিৰ্মাতা ইমানবোৰ গুণৰ অধিকাৰী হোৱাৰ পিছতো সাধাৰণভাৱে জীৱন যাপন কৰিছিল জুবিন গাৰ্গে। তেওঁ আছিল এজন জীৱন্ত অনুভূতি, এজন সতেজ প্ৰাণ। মঞ্চই হওক বা ব্যক্তিগত জীৱনতেই হওক তেওঁ সকলোতেই একেই আছিল তথা কোনো লোক ঢাক কৰা নাছিল। খোলা অন্তৰৰ গৰাকী আছিল জুবিন। কিন্তু চিধা কথা কৈ ভাল পোৱা মানুহজন আমাৰ মাজত আৰু নাই। এটা কথা কওঁ, এটা কথা মই একদম চিধা মানুহ, মোৰ কোনো ঘেণ্টা, মই কাকো খাতিৰ নকৰোঁ পৃথিৱীৰ কথা। হাঁহি হাঁহিয়ে গুচি গ'ল অজান দেশলৈ। তেওঁৰ অনুপস্থিতিয়ে কেৱল সংস্কৃতিৰ ক্ষেত্ৰতেই নহয়, অসমবাসীৰ হৃদয়তো যেন গভীৰ শূন্যতাৰ সৃষ্টি কৰিছে। অসমক ভাল পোৱা জাতিৰ নয়নৰ মণি জুবিনৰ জন্ম হৈছিল 1972 চনৰ 18 নৱেম্বৰত মেঘালয়ৰ তুৰাত। জুবিন গাৰ্গৰ শৈশৱ সম্পূৰ্ণৰূপে শিল্প সংস্কৃতিৰ মাজতে গঢ়ি উঠিছিল। তেওঁৰ পৰিয়ালেই আছিল এই শিল্পীসুলভ পৰিৱেশৰ মূল আধাৰ। পিতৃ মোহিনী মোহন বৰঠাকুৰ, যি একাধাৰে এজন দণ্ডাধীশ, কবি আৰু গীতিকাৰ। পিতৃৰ হাতেৰেই সাহিত্য আৰু সৃষ্টিশীলতাৰ বীজ জুবিনৰ মনত বোৱাই দিয়া হৈছিল। মাতৃ প্ৰয়াত ইলি বৰঠাকুৰ এগৰাকী গায়িকাৰ লগতে নৃত্যশিল্পী আছিল আৰু অভিনয়তো তেওঁ সমানেই পাৰদৰ্শী আছিল। তেওঁৰ হাতৰ পৰাই সংগীত আৰু মঞ্চশিল্পৰ প্ৰথম পাঠ লৈছিল জুবিনে। তেওঁ নিজৰ জীৱনৰ প্ৰতিটো সময়ত মাতৃকেই তেওঁৰ সংগীত গুৰু হিচাপে অনুকৰণ কৰিছিল। জুবিনৰ দুগৰাকী ভগ্নী আছিল, জংকী বৰঠাকুৰ, যি নিজেও এগৰাকী গায়িকা আৰু অভিনেত্ৰী আছিল, আৰু ডক্টৰ পামী বৰঠাকুৰ, যি ভাৰতনাট্যম নৃত্যত দক্ষ। পিতৃৰ চাকৰি সূত্ৰে পৰিয়ালটোৱে উত্তৰ পূৰ্বাঞ্চলৰ বহু ঠাই ভ্ৰমণ কৰিছিল। এই ভ্ৰমণেই জুবিনক বিভিন্ন সাংস্কৃতিক পৰিৱেশৰ সৈতে পৰিচয় কৰাই তেওঁৰ শিল্পী সত্তাক সমৃদ্ধ কৰি তুলিছিল। সৰু বয়সতে সংগীতৰ প্ৰতি তেওঁৰ অসীম ভালপোৱা আৰু সমাজৰ বিধি নিয়মৰ প্ৰতি উদাসীনতা, যেনে নিজকে অধাৰ্মিক বুলি ঘোষণা কৰা, জাতিভেদক নাকচ কৰা আদিয়ে তেওঁৰ ব্যক্তিগত জীৱনৰ মুক্ত চেতনাক স্পষ্ট কৰিছিল। যিয়ে ঘোষণা কৰিছিল যে জুবিন হ'ব সমাজৰ চলি অহা ধাৰাক ভাঙি নিজৰ পৃথক পথ নিৰ্মাণ কৰা এগৰাকী শিল্পী। অৱশ্যে খেয়ালী মনৰ জুবিনৰ প্ৰেম জীৱনো যথেষ্ট ৰোমান্টিক আছিল। পিতৃৰ কৰ্মক্ষেত্ৰ সঘনে স্থানান্তৰ হৈ থকাৰ বাবে ভ্ৰমণৰ সময়ত জুবিনৰ প্ৰেমিকাসকলৰ স্মৃতি কেতিয়াবা জোনমণি, কেতিয়াবা ৰুণজোন তেওঁৰ কণ্ঠৰ গীত হৈ ওলাইছিল। ক্লাছত অকল দুজনী ছোৱালী আছিলে, এজনৰ নাম জোনমণি, এজনৰ ৰুণজোন। মই দুইজনকে লাইন মাৰিছিলো, সেইকাৰণে লিখিছো জোনমণি ৰুণজোন। এইবোৰৰ ভিতৰতে ফুটিছিল এটা সাহসী, আত্মবিশ্বাসী আৰু মুক্ত স্বভাৱৰ শিল্পী সত্তা। এইখিনিতে উল্লেখ কৰি থওঁ যে জুবিনে জিতুল সোণোৱালৰ সৈতে সংগীত জগতত তবলাবাদক হিচাপে খোজ দিছিল আৰু তাৰ পাছতে বহুতো বাদ্যযন্ত্ৰ বজাব শিকিছিল। এইখিনিতে আমি দিবলৈ ওলাইছো জুবিনৰ সংগীত যাত্ৰাৰ কিছু আভাস। 1992 চনত জুবিনৰ প্ৰথমখন এলবাম অনামিকা প্ৰকাশ পায় আৰু ইয়াৰ পৰাই আৰম্ভ হয় জুবিনৰ সংগীতৰ যাত্ৰা। আৰু জুবিনৰ এটাৰ পাছত আন এটা জনপ্ৰিয় গীত মুকলি হয়। ইয়াৰ ভিতৰত 1994 চনত অনুৰাধা, 2000 চনত হিয়া দিয়া নিয়া, 2001 মায়াবিনী মায়া, 2006 জুবিনৰ প্ৰখ্যাত হিন্দী গীত য়া আলি, 2008 জোনাকী মন যায়, 2011 পুৱাৰ হাঁহি, 2015 জানো জানো ময়ো জানো, অহেতুক, 2019 পঞ্চনা আদিকে ধৰি জুবিনে নিজৰ সমগ্ৰ জীৱনকালত 40টা বিভিন্ন ভাষাত সৰ্বমুঠ 38,000 গীত গায়। এটা তাৎপৰ্যপূৰ্ণ কথা যে জুবিনে এটা নিশাৰ ভিতৰতেই 36টা গীতত কণ্ঠদান কৰি অভিলেখ সৃষ্টি কৰিছিল।
1992 চনত অনামিকাৰে সংগীত জগতত খোজ দিয়া জুবিনে ৰাষ্ট্ৰীয় দৰবাৰত স্বীকৃতি পায় যেতিয়া তেওঁ বলিউডৰ গেংষ্টাৰ ছবিৰ জনপ্ৰিয় গীত য়া আলী গীতটি গায় ইয়াৰ লগতে জুবিনে নিজৰ জীৱনকালত বহুতো এৱাৰ্ড লাভ কৰে যেনে 2009 চনত নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট মিউজিক ডাইৰেকশ্যন ফৰ দ্য নন ফিচাৰ ফিল্ম এकोज অফ সাইলেন্স 2016 অহেতুকৰ বাবে প্ৰাগ চিনে এৱাৰ্ডৰ পৰা বেষ্ট প্লেবেক সিংগাৰ 2017ত বেষ্ট কম্পোজাৰ হিচাপে গপশপ মিউজিক এৱাৰ্ড একেদৰে ছবি মিছন চাইনাৰ বাবে প্ৰাগৰ পৰা বেষ্ট এক্টৰৰ খিতাপ 2023 চনত পাঞ্চনাৰ বাবে আসাম ষ্টেট ফিল্ম এৱাৰ্ড আৰু 2025 চনত ছিংগাপুৰৰ কালচাৰেল ব্ৰেণ্ড এম্বাসেডৰ আদিয়ে প্ৰধান উল্লেখযোগ্য যে এই ছিংগাপুৰৰ নৰ্থ ইষ্ট ফেষ্টিভেললৈ গৈয়েই জুবিন আৰু ঘূৰি নাহিল এতিয়া অসমলৈ মাথো আহিব জুবিনৰ নশ্বৰ দেহ সঁচাকৈ পলিটিক্স নকৰাকৈ গুচি গ'ল মানুহজন পলিটিক্স নকৰিবা বন্ধু দুবেলা দুসাঁজ ভাত খুটি খুটি খাওঁ এনেই নাখাওঁ কিন্তু বটলামি কৰি নাখাওঁ লেকচাৰ মাৰি নাখাওঁ পলিটিক্স নকৰিবা বন্ধু শোকস্তভ সকলো শোকস্তভ আমিও জুবিন গাৰ্গলৈ নৰ্থ ইষ্ট নাওৰ তৰফৰ পৰা জনালোঁ অশ্ৰুসিক্ত শ্ৰদ্ধাঞ্জলি